नमस्कार अपना पुनः एटी नतुन ब्लग में स्वागत जानसो और आज अक वेटर विषय न मैं मोर मामार घर आंगलदय और मरीगवर मंगलदय और इतना बर्तमान केनेकुआक मैं मैं आलह घर तारे मैं वेटर लगते बाकी सकोख मिला सको नर्मेल अर्थ ब्लग भी कब पे और शेष लेकिन चाहिए कि करूँ सको देखा ना जा जिमानी पार देखाम और इतना प्राय बार मान बजिसे दिन दुपरिया तथा भाविल आरम्भ करूँ एट ब्लग एट सीनर रूप में रखी जाए आने बोलो आरम्भ करूँ एट स्मृति रखी जा यूट्यूबर माध्यम मामी पूरा व्यस्त हो तिल पिठा बनवा बहुत धुनिया धुनक बना और यार मेन रीजन तो कति बिहु और इतना कति बिहुर दिना मथनी उद्यापन करा और तार पिछर रीजन तो उद्यापन कर मैं जिमानी जानो तार हिसाब सगर मंथन जो कर नीलकंठ जो पर शिवर नाम मोहिनी रूप नारायण अवतरण करे कहनी तो जी पाई तार उद्देश्य तो लय उद्यापन करा और मामिये बनवा गरम गरम तिल पिठा मैं चाहर सकुके दूसरा इं मोर द्वितीयगी जेठाई और तार लगत जीगी जेठाई आए सै मोर डांगर जेठा एक बारे माहतर गोटेकी बैनी लग आगर दिन कथा समूह पाती किसू इमोशनल हो गए और मोर डांगर जेठा खूब इमोशनल और पुरनी कलिया कथब कथा पाती और इं मोर तीन नम्बर गी जेठा तो मुख नाथिले और इं मोर बा मोर टिकलाको भतीजा तार पिछते आरम्भ हल आम फटोशूट कारण बहुत दिन मूर बहुत बस मूर माहतर गोटेकी बाई भी लग गए एक फटो तो बनता है यार व्यस्त हो पड़ल आमिबूर कारण आम मजते लुकाय से कैमेरामेन मेकअप आर्टिस्ट फटो केनेको पोज दिब लगे सकोबूर আপোনালোকে একাধিক্রমে মোৰ আটাইগৰাকী জেঠাই মাহী মা একাধিক্রমে থিয় হৈ আছে মোৰ ডাঙৰ জেঠাই মাজু জেঠাই সৰু জেঠাই মা মাহী আৰু ফটোৰ পোজ দিব শিকাই থকা যেন মোৰ দেউতা আৰু কেমেৰামেন মোৰ মামাৰ ল'ৰা ভাইটি তাৰপিছত আৰম্ভ হ'ল আমাৰ ফটোছত এয়া মোৰ মামাৰ ল'ৰা ৰেব গীতু আৰু তাৰপিছত আহিলে মামী তাৰপিছতে ওলালো মামাৰ ঘৰৰ পৰা জেঠাই ছোৱালী মোৰ বা মিডিলাবাৰ ঘৰলৈ और মিনিলাবাৰ ঘৰলৈ আহোঁতে আমি হাঁহি ধেমালিৰে সকলোৰে কেতিয়া নহয় সোমালোহি গমেই নাপালোঁ আলহী ঘৰলৈ আহিলেও মই বজাৰৰ পৰা অনা ড্ৰিংকসমূহ নাখাই নিজে নেমু পানী এগিলাচ বনাই লওঁ আৰু তাতে নিজৰে ঘৰ লাজো নাই তাতে আমাক সকলোকে এটা এটা কল দিছিলে আৰু কল হেলথৰ কাৰণে ভালেই হয় আৰু এয়া মোৰ ভতিজা ভতিজা পুরা ভিডিওর কারণে পুরা রেডি খব ভাল তোমা কই দিয়া আকো মুখব ভাল বলি কয় তো নাম তো কই দেছো আমার হিরো এটো হিরো তো হিরো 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 তারপরে আমাক দিছিলে চাহ মই খোৱা নাছিলোঁ কাৰণ তোমালোকে জানি মই কিছু ওয়েট লস কৰিবলৈ ট্রাই কৰি আছোঁ বাৰ বয়ে আমাৰ কাৰণে বৰ ধুনীয়াকৈ মাংস বনাই আছে খালি কেমেৰা আকৌ তোলাবলৈকে লাজ কৰিছে তাৰপিছত আমি সকলোবোৰে সহায় কৰি ইটোৱে সিটোক বনাবলৈ আৰম্ভ কৰিলোঁ আৰু বায়ে পাপৰ বনাবলৈ ল'লে আৰু মোৰ বিশেষ বেছি কাম নাছিলে বাৰু তথাপিতো মই ভাবিলোঁ পাপৰবোৰকে সামৰোঁ তাৰপিছতে আমাৰ মামা আহি গ'ল ভেটেনাৰীৰ পৰা ডাইৰেক্ট বাৰ ঘৰলৈ তাৰপিছত আমি সকলোৱে মিলি এসাঁজ খাবলৈ ল'লোঁ আৰু সকলোৱে মিলি খোৱাৰ যি আনন্দ সেই আনন্দতে পেট ভৰি যায় আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে বহুত দুখ লাগে যেতিয়া উভতিবৰ সময় হয় তথাপিতো তাৰ পৰা বিদায় লৈ আকৌ আমি ববিতাবাৰ ঘৰলৈ যাবলৈ ওলালোঁ বাৰ ঘৰলৈ আহি পোনপ্ৰথমে কাপোৰ কেইযোৰকে দেখুৱালোঁ কাৰণ বায়ে এয়া নিজ হাতেৰে বনোৱা কাপোৰ
আৰু এইখিনি সময়ত এটা কথাই মনত পৰে, মহাত্মা গান্ধীয়ে যে কৈছিলে অসমৰ শিপিনীয়ে কাপোৰত সপোন ৰচে আৰু বায়ে যেন সকলো সপোনকে এই কাপোৰবোৰৰ মাজত বাস্তৱায়িত কৰে, বা যিমান মৰমীয়াল সিমান ধুনীয়াকৈ তেওঁ কাপোৰ বয়। আৰু এয়াই হৈছে আমাৰ ববিতা বা, আৰু বহুত বেছি মৰমীয়াল, বহুত বেছি কেয়াৰিং হয় আৰু সকলোকে সহায় কৰিব পাৰে। তেওঁৰ কাপোৰযোৰৰ নিচিনাই মানুহজনীও ধুনীয়া, সকলোফালে ধুনীয়া। বাৰ সপোনবোৰক ঠন ধৰিবলৈ সহায় কৰা তাঁতশাল খনি, তাত বহুত বেছি ভিডিঅ' কৰা নহ'ল। আৰু তাৰ পৰা ওলাই আমি জেঠাইহঁতৰ ঘৰলৈ যাবলৈ ওলালোঁ, অৰ্থাৎ মোৰ দুই নম্বৰ গৰাকী জেঠাই ঘৰলৈ। পিছত থকাজনী মোৰ বৌ হয়, আৰু লাইটটো যোৱাৰ বাবে বহুত বেছি ভিডিঅ' কৰা নহ'ল, আৰু এয়া আহাৰ সময়ত। কিন্তু বহুত বেছি ব্যস্ততাৰে গ'ল। আচলতে মোৰ মামাহঁতৰ ঘৰলৈ অহা দুই তিনিদিনমান হ'ল, আৰু বহুত কম সময়লৈ আহিছে মামাহঁতৰ ঘৰলৈ। আৰু ইয়াত সকলো আমাৰ ওচৰতে আছে, মোৰ জেঠাই হওক, মাহী হওক, সকলো ওচৰতে আছে মঙলদৈতে, আৰু আমিহে দূৰত থাকোঁ। আৰু বহুত দিনৰ মূৰত অহা যায়, কাৰণ দূৰো হয়, স্কুল থাকে, কলেজ থাকে, এনেকুৱাকৈ অসুবিধা হয়। আৰু বহুত দিনৰ মূৰত অহা কাৰণে সকলোকে এবাৰ চাই যাব মন যায়, সদায় ফোনতহে কথা পাতি থাকোঁ, আৰু নগ'লেও নহয় মানে তেনেকুৱা, মানে নিজৰে চাব মন যায়, তেনেকুৱা সকলোৰে হয় যে এবাৰ জেঠাইৰ ঘৰত যাওঁ তেনেকুৱা। আৰু আজি বিশেষকৈ মই দুই নম্বৰ জেঠাইগৰাকী ঘৰলৈ গ'লোঁ। তেখেতৰ আচলতে দুজনী বা যি আৰু এজন দাদা, বা দুজনী মানে আমাৰ নিজতকৈও আপোন বুলি ক'ব পাৰোঁ। আমাৰ কিবা অনুষ্ঠান হওক, তেওঁলোকৰ অবিহনে কেতিয়াও নহয়, তেওঁলোক একদম উঠি পৰি যায়। আৰু সঁচাকৈ মানে নিজৰ ভণ্টি বা নিজৰ মাহী বুলি নহয়, একদম নিজৰ ঘৰ হিচাপে কাম কৰে তেওঁলোকে। বহুত বহুত ভাল বা দুজনী, মই আপোনালোকক যে মেখেলা চাদৰ দেখুৱাইছিলোঁ, ববিতা বা বহুত ভাল। তেখেতে সদায় মানে আমাৰ নিউ ইয়েৰলৈকে কেইদিনমান, এতিয়াতো মাইনাকেইজনী ডাঙৰ হৈছে, আমাৰ মই সকলোকে দেখুৱাবলৈ নহ'ল, বাৰ মাইনাজনী ডাঙৰ হৈছেতো এতিয়া ইমান যাবলৈ অলপ দিগদাৰো হয়, কিন্তু যিবা এটা অনুষ্ঠান পাতিলে নিজকৈ কেতিয়াও নাথাকে। আৰু মানে সহায় কৰে, ইমান মানে সকলো অসুবিধাতে আমাক সহায় কৰে। আৰু তেওঁলোকৰ ঘৰলৈ গ'লোঁ, মৃদুলা বা বাৰ ভণ্টি মানে বৈদাবাৰ, তেওঁলোকৰ ঘৰত দেখুৱালোঁ মই ডাঙৰ বা সৰু বা। তাৰপিছতে দাদাহঁতৰ ঘৰলৈ গ'লোঁ, বহুত বেছি ভিডিঅ' কৰিব পৰা নহ'ল, কাৰণ দাদাহঁতৰ ঘৰলৈ অহালৈকে ৰাতিয়ে হ'লগৈ, কাৰণ ইঠাইৰ পৰা সিঠাইলৈ, সিঠাইলৈ পৰা এনেকৈ গুচি এনেকৈ ঘূৰি ফুৰিব লগা হৈছে। কিন্তু অলপ অলপ স্মৃতি যাতে থাকি যায় সেইটোৰ বাবে মই চেষ্টা কৰিছোঁ। আৰু ইয়াৰ পিছত হয়তো আৰু অলপ ভিডিঅ' কৰিম যদি পাৰোঁ। আৰু বহুত ভাগৰ লাগিও আহিছে, যে দিনটো মানে ঘূৰি ফুৰিছোঁ, ৰাতিপুৱা সেই 12টা বজাত ওলাই গৈছিলোঁ, এতিয়া প্ৰায় ৰাতি 7টামান বাজিবোৰ হ'ল, ঘূৰি ফুৰিছোঁ। আৰু পিছৈ আহি আমি সকলোবোৰ একেলগে বহি কথা পাতিব ল'লোঁ। মাহঁতৰ আগৰ দিনৰ কথাবোৰ শুনিলোঁ, কোন কিমান দুষ্ট আছিল, মামায়ে কিমান দিন পেটৰ বিষ বুলি কৈ চাৰ্ট লুকুৱাই থৈ স্কুল যোৱা নাছিল আৰু তাত খুবেই ৰস ওলাইছিল। আৰু বহুত বেছি এই ভিডিঅ'টো দীঘলীয়া নকৰোঁ, কাৰণ সময়ো বহুত দেৰি হৈ আহিছে আৰু ময়ো খুবেই ব্যস্ত হৈ আছোঁ। আৰু আমাৰ এই মাইনাজনীক চাওক, তাইও ভাবি ভাবি চিন্তা কৰি আছে আৰু মোক মাতিবলৈকে সময় নাই, তাই মই মাতি আছোঁ মাতাই নাই। আৰু ইয়াতেই ভিডিঅ'টো সমাপ্ত কৰি আজিৰ বাবে শুভৰাত্ৰি।